বৰ্তমান দেশজুৰি চলি আছে কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰা। কংগ্ৰেছৰ সভাপতি হিচাপে শপথ গ্ৰহণ কৰাৰ পাছত মল্লিকাৰ্জুন খাৰ্গে মঙলবাৰে হায়দৰাবাদত এই অভিযানত অংশগ্ৰহণ কৰে। এক সমাৱেশত ভাষণ দি তেওঁ শাসকীয় তেলেংগানাৰ শাসনাধিষ্ঠ চৰকাৰখনক লৈ মন্তব্য কৰে, লগতে বিজেপিৰ বিৰুদ্ধেও প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখা যায়। খাৰ্গে কয় যে যেতিয়াই আমি সংসদত যিকোনো বিধেয়কৰ বিৰোধিতা কৰিছিলোঁ তেতিয়াই তেলেংগানা ৰাষ্ট্ৰ সমিতিয়ে বিজেপিক সমৰ্থন কৰিছিল, কিন্তু তাৰ পাছতো তেওঁলোকে বিজেপি মুক্ত চৰকাৰ আনিম বুলি কয়। যদি কোনোবাই বিজেপি মুক্ত চৰকাৰ গঠন কৰিব পাৰে তেন্তে সেয়া কেৱল কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ নেতৃত্বতহে সম্ভৱ। ইয়াৰ পূৰ্বে ৰাহুল গান্ধীয়ে কৈছিল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে TRSৰ নেতা তথা তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৰ প্ৰত্যক্ষ যোগাযোগ আছে। অভিযোগ উত্থাপন কৰি গান্ধীয়ে কৈছিল যে বিজেপি আৰু TRS একেলগে কাম কৰে, মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ পূৰ্বে নাটক কৰে TRSয়ে, কিন্তু তেওঁ প্ৰধানমন্ত্ৰী মোদীৰ সৈতে প্ৰত্যক্ষ সম্পৰ্কত আছে। চাই থাকক হেডলাইন 8।